নমস্কাৰ ষ্টুডিঅ'ত মই দীপানিতা আৰু এই মুহূৰ্তত লৈ আহিছো এটা ডাঙৰ খবৰ কিয়নো অসম জাতীয় পৰিষদ আৰু ৰাইটৰ দলৰ মিত্ৰতা চূড়ান্ত কৰা হৈছে আৰু জিএমচিএইচত আজি কৃষক নেতা অখিল গগৈক সাক্ষাৎ কৰি আনুষ্ঠানিকভাৱে মিত্ৰতা সন্দৰ্ভত চূড়ান্ত মন্তব্য দিলে এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈ আমি জনাইছো এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলক এই ব্ৰেকিং নিউজটি অসম জাতীয় পৰিষদ আৰু ৰাইটৰ দলৰ মিত্ৰতা চূড়ান্ত হৈছে আৰু জিএমচিএইচত অখিল গগৈক সাক্ষাৎ কৰি অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ মিত্ৰতা চূড়ান্ত কৰিছে আৰু সেই মন্তব্য ইতিমধ্যে মিত্ৰতা চূড়ান্ত সন্দৰ্ভত মন্তব্য প্ৰদান কৰিছে লুৰিণজ্যোতি গগৈয়ে আৰু অতি শীঘ্ৰে কাৰাৰুদ্ধ অখিল গগৈ মুকলি কৰি দিবলৈ চৰকাৰক আহ্বান জনাইছে লুৰিণজ্যোতি গগৈয়ে আক্ৰোশমূলকভাৱে চৰকাৰে বন্দী কৰি ৰখাৰ অভিযোগ উত্থাপন কৰিছে চৰকাৰৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে লুৰিণজ্যোতি গগৈ আমি জনাইছো এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলক এই ডাঙৰ খবৰটি এজেপি আৰু ৰাইজৰ দলৰ মিত্ৰতা চূড়ান্ত হৈছে আৰু জিএমচিএইচৰ আজি কৃষক নেতা অখিল গগৈক সাক্ষাৎ কৰিয়ে এই মিত্ৰতা সন্দৰ্ভত চূড়ান্ত মন্তব্য প্ৰদান কৰিছে লুৰিণজ্যোতি গগৈয়ে জনাইছে এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলক এই ডাঙৰ খবৰটি এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ কিয়নো সমাগত 2021 চনৰ বিধানসভা নিৰ্বাচন নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এনেধৰণে বিভিন্ন ৰাজনৈতিক দলৰ জন্ম হোৱা পৰিলক্ষিত হৈছিল আৰু তাৰ পিছতে এই মুহূৰ্তৰ এই ডাঙৰ খবৰটি কিয়নো ৰাইজৰ দলৰ আৰু অসম জাতীয় পৰিষদৰ মিত্ৰতাত চূড়ান্ত মোহৰ লাগিলে শেষ মোহৰ লাগিলে মিত্ৰতাৰ সন্দৰ্ভত আমি জনাইছো এই মুহূৰ্তৰ এই খবৰটি কিয়নো সকলো এতিয়া দুমোজাত আছে অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ মিত্ৰতা সন্দৰ্ভত আৰু তাৰ পিছতে আজি গুৱাহাটী মেডিকেল কলেজ এণ্ড হাস্পাতালত চিকিৎসাধীন অৱস্থাত থকা কৃষক নেতা অখিল গগৈক সাক্ষাৎ কৰি এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু জগদীশ ভূঞাই ইতিমধ্যে মন্তব্য প্ৰদান কৰিছে যে এজেপি আৰু ৰাইজৰ দলৰ মিত্ৰতা চূড়ান্ত হৈ পৰিছে আৰু পুনৰবাৰ জনাইছো গুৱাহাটী মেডিকেল কলেজ এণ্ড হাস্পাতালত কৃষক নেতা অখিল গগৈক আজি পুৱাৰ ভাগত সাক্ষাৎ কৰিছিল লুৰিণজ্যোতি গগৈ আৰু জগদীশ ভূঞাই আৰু অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ মিত্ৰতা চূড়ান্ত বুলি ইতিমধ্যে মন্তব্য প্ৰদান কৰিছে আমাৰ হাতত মন্তব্য আছে সেই মন্তব্য শুনো আহক অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ সভাপতি মই আৰু অখিল গগৈ ডাঙৰীয়া হোৱাৰ পাছত প্ৰথমবাৰৰ কাৰণে আমি আনুষ্ঠানিকভাৱে তেখেতৰ লগত যোগাযোগ হওঁ তেওঁৰ লগত আমাৰ দেখা সাক্ষাৎ হয় আৰু তেখেতৰ আমি স্বাস্থ্যৰ খবৰ লৈছোঁ আৰু এই কথা আমি উল্লেখ কৰিছোঁ যে চৰকাৰে অতি অগণতান্ত্ৰিক ফেচিষ্ট মানসিকতাৰে তেখেতক কৰায়ত্ব কৰি ৰাখিছে আবদ্ধ কৰি ৰাখিছে অতি সোনকালে মুকলি কৰি দিব লাগে কাৰণ এইটো গণ আন্দোলনত জড়িত হৈছে এইটো এটা ৰাষ্ট্ৰবিৰোধী কাম কাজত অংশগ্ৰহণ কৰা নাছিল গতিকে সেই বিষয়টো আলোচনা কৰিছোঁ আৰু তাৰ লগে লগে বিশেষকৈ আমি প্ৰথমৰ পৰা কৈ আহিছিলোঁ যে অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলে আমি ঐক্যবদ্ধভাৱে নিৰ্বাচনত আমি অৱতীৰ্ণ হ'ম আৰু আজি আলোচনাৰ পিছত আমি এটা কথা অসমৰ ৰাইজক ক'ব খুজিছোঁ মিত্ৰতাৰ সিদ্ধান্ত চূড়ান্ত হৈছে আৰু ইয়াৰ ঘোষণা আনুষ্ঠানিক ঘোষণা আপোনালোক খুব সোনকালে জনাম সবিশেষ কথা খুব সোনকালে অসমৰ জনগণক অৱগত কৰিম আৰু এইটো স্পষ্ট অসম জাতীয় পৰিষদ ৰাইজৰ দলৰ মাজত মিত্ৰতা চূড়ান্ত চ' আমি প্ৰথমৰ পৰা কৈ আহিছোঁ যে এইবাৰ জাতীয় চৰকাৰ এখন হ'ব জাতীয়তাবাদী শক্তিৰ চৰকাৰ হ'ব তাত কোনো শক্তিয়ে আমাক বাধা দিব নোৱাৰে কাৰণ ৰাষ্ট্ৰীয় ৰাজনৈতিক দল আৰু সাম্প্ৰদায়িক ৰাজনৈতিক দল তেওঁলোক এটা ফ্ৰণ্টত থাকিব এটা ব্লকত তাৰ বিৰুদ্ধে জাতীয়তাবাদী শক্তিৰ ভোটৰ যুদ্ধ হ'ব গতিকে তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা বুলি যিটো নেৰেটিভ সৃষ্টি কৰিব খুজিছে নহয় দুইকুণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব এফালে জাতীয়তাবাদ আৰু আনফালে সৰ্বভাৰতীয় ৰাষ্ট্ৰীয় ৰাজনৈতিক দল সৰ্বভাৰতীয় ৰাজনৈতিক দল আৰু সাম্প্ৰদায়িক ৰাজনৈতিক আমিতো এইটো কথা কৈছোঁ আমি আঞ্চলিক শক্তিসমূহে ঐক্যবদ্ধ হ'ম ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ লগত আমাৰ কোনো ধৰণৰ সম্পৰ্ক ঐক্যবদ্ধ বা এলায়েন্স হোৱাৰ কোনো কথা আহিবই নোৱাৰে কথা স্পষ্টকৈ কৈছে তেখেতে আগৰ পৰা কৈ ঐক্যবদ্ধ আঞ্চলিকতাবাদ বা জাতীয়তাবাদৰ কোনো বিকল্প নাই যিটো কথা আমিও কওঁ আৰু এইটো আমি বিশ্বাসো কৰোঁ জাতীয়তাবাদী শিবিৰৰ ভোটসমূহ যাতে বিভাজিত নহয় এই ভোটসমূহ অসমত নিজৰ অধিকাৰ প্ৰতিষ্ঠাৰ প্ৰতীক হিচাপে যাতে চিহ্নিত হয় যিটো সাম্প্ৰদায়িক পৰিৱেশ অৱসানৰ চিন্তাৰে উন্নয়নৰ স্বাৰ্থত যাতে এইবোৰ ভোট হয় যাতে আমাৰ কণ্ঠ আমাৰ মাটি ভেটি সুৰক্ষিত হোৱাৰ স্বাৰ্থত যাতে জাতীয়তাবাদী শিবিৰ আঞ্চলিকতাবাদী শিবিৰৰ ভোট একত্ৰিত হয় এক ঠাইত পৰে এই কথা আমি সকলোৱে একেলগে সহমতত উপনীত হৈছোঁ সেই বিষয়েও তেওঁ উল্লেখ
আৰু এয়া আছিল এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈৰ মন্তব্য। তেওঁ ইতিমধ্যে স্পষ্ট কৰি দিছে যে এজেপি আৰু ৰাইজৰ দলৰ মিত্ৰতা চূড়ান্ত হৈ পৰিছে, কিয়নো 2021 চনৰ বিধানসভালৈ মাজত মাত্ৰ কেইটামান দিন আৰু এই বিধানসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এনেধৰণে আনুষ্ঠানিকভাৱে কেইদিনমান পিছতে মিত্ৰতা ঘোষণা কৰা হ'ব বুলি মন্তব্য প্ৰকাশ কৰিছে লুৰিণজ্যোতি গগৈ। আমি জনা আছোঁ এই মুহূৰ্তত গুৱাহাটী মেডিকেল কলেজ এণ্ড হস্পিটেলত চিকিৎসাৰত অৱস্থাত আছে, চিকিৎসাধীন হৈ আছে কাৰাৰুদ্ধ অৱস্থাত থকা কৃষক নেতা অখিল গগৈ। আৰু অখিল গগৈক আজি সাক্ষাৎ কৰিছে, এখন বৈঠকত মিলিত হৈছে এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈৰ লগতে জগদীশ ভূঞা। আৰু তাৰ পিছতে এই সিদ্ধান্ত লোৱা পৰিলক্ষিত হৈছে, মিত্ৰতা সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিছে এজেপি আৰু ৰাইজৰ দলে। আমি জনাই আছোঁ এই মুহূৰ্তৰ এই ডাঙৰ খবৰটি। আমি জনাই আছোঁ ৰাষ্ট্ৰদ্ৰোহৰ গোচৰত দীৰ্ঘদিন ধৰি কাৰাবন্দী হৈ আছে কৃষক নেতা অখিল গগৈ। আৰু কৃষক নেতা অখিল গগৈ অসুস্থ, সেয়েহে জিএমচিএইচত চিকিৎসাধীন অৱস্থাত আছে। আৰু চিকিৎসাধীন অৱস্থাত থকাৰ সময়তে এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু জগদীশ ভূঞাই গৈ এক বৈঠকত মিলিত হৈছে আৰু বহু সময় ধৰি সেই বৈঠক অনুষ্ঠিত হৈ আছিল। আৰু তাৰ পিছতে সেই বৈঠকৰ পৰা ওলাই আহি সংবাদ মাধ্যমৰ সন্মুখত এই মন্তব্য সদৰি কৰিছে যে অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ মিত্ৰতা চূড়ান্ত সিদ্ধান্ত লৈছে আৰু কেইদিনমান পিছতে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব এই মিত্ৰতা সন্দৰ্ভত। আমি জনাই আছোঁ জেম চিএইচত অখিল গগৈ সাক্ষাৎ কৰি আনুষ্ঠানিকভাৱে মিত্ৰতা চূড়ান্ত বুলি মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে। আৰু অতি শীঘ্ৰেই কাৰাৰুদ্ধ অখিল গগৈক মুকলি কৰি দিবলৈ চৰকাৰক আহ্বান এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈ। আৰু আক্ৰমণমূলকভাৱে চৰকাৰে বন্দী কৰি ৰখাৰ অভিযোগ উত্থাপন কৰিছে এজেপিৰ সভাপতিগৰাকীয়ে। আমাৰ হাতত আৰু এটা মন্তব্য আছে, সেই মন্তব্যটো আগবঢ়াইছোঁ। আঞ্চলিকতাবাদৰ শক্তিক জাতীয়তাবাদী শক্তিক একত্ৰিতভাৱে আমি আগবঢ়াই লৈ যাবৰ কাৰণে প্ৰয়াস কৰিব লাগিব। মূল লক্ষ্য হ'ল 21ত এখন জাতীয়তাবাদৰ চৰকাৰ যাতে হয়, সমগ্ৰ অসমৰ ভোটসমূহ সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে নিজৰ অধিকাৰ প্ৰতিষ্ঠাৰ সপক্ষে যাতে ভোটদান হয়, উন্নয়ন ভ্ৰষ্টাচাৰৰ যিটো এটা পৰিৱেশ, উন্নয়নহীনতা আৰু ভ্ৰষ্টাচাৰৰ এটা পৰিৱেশ দি মানুহক বিভ্ৰান্ত কৰি ৰাখিছিল, তাৰ বিপৰীতে যাতে অসমৰ জনগণৰ ভোট হয়। অসম ভাৰতবৰ্ষৰ ভিতৰতে এই 4.5 বছৰত তেওঁলোকে যিটো এক প্ৰথম স্থান দিম বুলি কৈছিল, তাৰ বিপৰীতে শেষ স্থানত এই সময়ত অৱতীৰ্ণ অৱনীত হৈছেহি, উপনীত হৈছেহি। এই কথা ৰিজাৰ্ভ বেংকৰ তথ্য, আন আন স্বাস্থ্যৰ বিভিন্ন ৰাষ্ট্ৰীয় পৰ্যায়ৰ তেওঁলোকৰ বিভিন্ন গৱেষণাত প্ৰকাশ হৈছে, বিভিন্ন ধৰণৰ তথ্য পাতিত প্ৰকাশ হৈছে। এই সকলো কথা বতৰাৰ বিপৰীতে যাতে আমি আগন্তুক দিনত অসমত এখন জাতীয়তাবাদী চৰকাৰ গঢ়িব পাৰোঁ, বিজেপিৰ ভয়াৱহ সাম্প্ৰদায়িক ৰাজনীতি, জাতীয় স্বাৰ্থত আপোচৰ যিটো ৰাজনীতি, তাৰ বিপৰীতে স্বাভিমানী এটা জাতীয়তাবাদ প্ৰতিষ্ঠা কৰি যাতে অসমৰ জনগণক নতুন বাট দিব পাৰোঁ, মুঠৰ ওপৰত বিজেপিক উৎখাত, কংগ্ৰেছ AIDFক প্ৰতিৰোধ কৰি আমি এখন শক্তিশালী জাতীয়তাবাদী চৰকাৰ অসমৰ জনগণক দিব খুজিছোঁ। আৰু সকলো কথাই আলোচনা কৰা হৈছে, সেইবোৰ কথা আমি পৰৱৰ্তী দিনত ৰাজহুৱা কৰিম। প্ৰতিটো বিষয় পুংখানুপুংখভাৱে আলোচনা কৰা হৈছে, সকলো কথাৰ আমি আলোচনা কৰিছোঁ আৰু সেই সম্পৰ্কত আমাৰ ৰাজহুৱা বক্তব্য আমি সময়ে সময়ে অসমৰ জনগণক জনাম। সমস্যা আছে, ইণ্টাৰনেট সমস্যা অলপ আছে, তথাপিও স্বাস্থ্য তেখেতৰ আমি ভাল দেখিছোঁ আৰু আমি আশা ৰাখিছোঁ যাতে স্বাস্থ্যৰ যতন চৰকাৰে ভালকৈ লয়, স্বাস্থ্যৰ প্ৰতি যাতে তেওঁলোকে মনোযোগ দিয়ে আৰু তাৰ লগে লগে অতি সোনকালে তেখেতক মুকলি কৰি যাতে দিয়ে, তাৰ কাৰণেও আমি চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ। কাৰণ অসমৰ জনগণে বিভিন্ন সময়ত এই কথা দাবী জনাই আহিছে আৰু অতি অন্যায় কৰি, অন্যায় আৰু আক্ৰোশী মানসিকতাৰে তেওঁক বন্দী কৰি ৰাখিছে, গতিকে অতি সোনকালে মুকলি কৰি দিবৰ কাৰণেও আমি অসম জাতীয় পৰিষদৰ তৰফৰ পৰা চৰকাৰক আমি দাবী জনাইছোঁ। কোৰ্টত চৰকাৰৰ ফালৰ পৰা এফিডেফিট জমা দিয়া হয়, গতিকে চৰকাৰো এটা ইনিচিয়েটিভ লাগিব, চৰকাৰে এই ক্ষেত্ৰত সমগ্ৰ বিষয়টো যাতে তেওঁলোকৰ যিটো দৃষ্টিভংগী সেইটো যাতে স্পষ্ট ওপৰত উল্লেখ কৰে আৰু কোৰ্টত যাতে চৰকাৰৰ ফালৰ পৰা এই বিষয়ত এটা যোগাত্মক এটা তেওঁলোকে দৃষ্টিভংগী ৰাখে, তাৰ কাৰণে আমি চৰকাৰৰ প্ৰতি আহ্বান জনাওঁ। নিৰ্বাচনৰ আগলৈকে তেওঁ কাৰামুক্ত নহয় তেতিয়া কেনেদৰে আগবঢ়াব? নাই, নিৰ্বাচনৰ আমি আশা ৰাখিছোঁ নিৰ্বাচনৰ আগত তেওঁ মুকলি হ'ব আৰু মুকলি হোৱাৰ লগে লগে আমি পৰৱৰ্তী দিনৰ আমি ৰণকৌশল তৈয়াৰ কৰিম। কিন্তু এই কথা আমি আজি ইতিমধ্যে উল্লেখ কৰিলোঁ যে আমি একেলগে যাম, ঐক্যবদ্ধ আৰু আমাৰ মিত্ৰতা চূড়ান্ত। কথা পৰৱৰ্তী দিনত তেখেতৰ ইলেকশ্যন খেলাক লৈ কিবা আলোচনা হৈছে নেকি?